নমস্কাৰ মৰম ছাত্ৰছাত্ৰীসকল সো সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল আসামিস ইম্পৰ্টেণ্ট চেনেললৈ স্বাগতম জনাইছো তোমালোকৰ মাজত আজি মই ক্লাছ 10ৰ আসামিসৰ প্ৰহস্তি চেপ্টাৰটো লৈ আহিছো কাৰণ যি সকল ছাত্ৰছাত্ৰীয়ে 2024 চনত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকক আজি মই প্ৰহস্তি চেপ্টাৰৰ পৰা কিছুমান 100% কমন কোৱেশ্চন আনসার দেখুৱাই যাবলৈ চেষ্টা কৰিম সো এইটো চেপ্টাৰৰ পৰা যিকেইটা প্ৰশ্নৰ উত্তৰ তোমালোকক দেখুৱাই যাম তাৰ পৰা কিন্তু 2024 চনত মেট্ৰিক পৰীক্ষাত প্ৰশ্নকেইটা শিয়ৰ কাটিবই গতিকে তোমালোকে ভিডিঅটো সম্পূৰ্ণ চাই থাকিবা আৰু এনেধৰণৰ নিতৌ ভিডিঅ মই পাই থাকিবলৈ হলে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি কাহটকা বেলখন বজাই ৰাখিবা সো এতিয়া তোমালোকে প্ৰহস্তিৰ পৰা চাই লোৱা কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ যিকেইটা 2024 চনত মানে অহাৰ বেছি সম্ভাৱনা আছে তোমালোকে প্ৰথমতে শিকিবা অতি চম উত্তৰ দিয়া ৰঘুনাথ চৌধাৰীক কি কবি বুলি জনা যায় উত্তৰ হ'ব ৰঘুনাথ চৌধাৰীক বহাগীৰ বিহগী কবি বুলি জনা যায় তাৰপিছত তোমালোকে শিকিবা ৰঘুনাথ চৌধাৰীৰ কবিতা পুথি দুখনৰ নাম লিখা বা এখনৰ নাম আহিব পাৰে সদৰী আৰু নাম নৱমল্লিকা তাৰপিছত তোমালোকে শিকিবা জলস্থল আৰু ক'ত দেৱতাৰ মহা অভিযান চলিছে জলস্থল আৰু অন্তৰীক্ষ বা মহাকাশত দেৱতাৰ মহা অভিযান চলিছে বুলি কৈছে কবিতাটোত কবিয়ে প্ৰকৃতিক কি কি বস্তু টানি আনিছে বুলি কৈছে উত্তৰটো হ'ব কবিতাটোত কবিয়ে প্ৰকৃতিৰ বিভিন্ন বস্তু টানি আনিছে সেইবোৰ হ'ল উষা কিহলয় চামৰ কুসুম ৰবাব অন্তৰীক্ষ কিচক বেণু আৰু বিসংঘ কবিতাটোত কবিয়ে কিয় আৰু কাৰ প্ৰশস্তি কৰিছে কবিতাটোত কিয় আৰু কাৰ প্ৰশস্তি কৰিছে উত্তৰটো হ'ব কবিতাটোত কবিয়ে প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজেৰে সুন্দৰৰ প্ৰশস্তি গাইছে প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজৰ কবিয়ে চিৰসুন্দৰৰ অৰ্থাৎ কেতিয়াও নেদেখাজনৰ অস্তিত্ব উপলব্ধি কৰা কথা কৈছে এয়েহে সেই চিৰসুন্দৰৰ প্ৰশস্তি কৰি দিছে যাতে সকলোৱে বুজিব পাৰে আৰু মৰম পৰম মুক্তিৰ বাট বিচাৰিব পাৰে তাৰপিছত তোমালোকৰ কবিতাটোত কবকৃতিৰ সুধাৰ মাজৰ কিদৰে সুন্দৰৰ সাধনা লুকাই আছে বিৱৰী লিখা এইটো 2023ত মেট্ৰিক পৰীক্ষাত কাটিছে এইটো নালাগে তোমালোকৰ 2024 চনৰ কাৰণে এইটো নালাগে তোমালোকৰ প্ৰশস্তি কবিতাটোৰ মূল ভাৱ লিখা এইটো 2023ত মেট্ৰিক পৰীক্ষাত কাটিছে এইটো তোমালোকৰ নালাগে তোমালোকে যদি শিকিব বিচাৰিছা তেন্তে জিকিৰ তাৰপিছত বৰগীত তাৰপিছত তোমালোকৰ আছে মই অসমীয়া এইকেইটাত যদি মূল ভাৱ শিকিব বিচাৰিছা তেন্তে শিকি যাবা এইফালে 6 নম্বৰ কৈছে উঠাহে ঋত্বিক ধ্যানী অমৃতৰ পুত্ৰ এইটো ব্যাখ্যাটো তোমালোকৰ দৰকাৰী কবিয়ে কবিতা ফাঁকিৰ জৰিয়তে মানৱ জীৱন দুনিনীয়া দুদিনীয়া বুলি কৈছে এই ক্ষণস্থায়ী জীৱনত মানুহে নানা দুখ যন্ত্ৰণাত জৰ্জৰিত হয় তেনে সময়ত কবিয়ে আন্ধাৰৰ লগত তুলনা কৰিছে আন্ধাৰে যিদৰে অৱসাদ কঢ়িয়াই তেনেদৰে বেয়া সময়েই মানুহক ভাগৰুৱা কৰি তোলে এই পৃথিৱীত আন্ধাৰ নাশ কৰিবলৈ নিৰ্দিষ্ট সময়ৰ মুখৰ মূৰত সুৰুজৰ আগমন ঘটে মানৱ জীৱনত আন্ধাৰ নাশ কৰিবৰ বাবে চিৰমুক্তিৰ প্ৰয়োজন মানুহে মায়ামোহত বন্দী হৈ পাহৰি থাকে যে চিৰমুক্ত অৱশ্যম মানে অৱশ্যমভাৱী কবিতাটোৰ কবিয়ে প্ৰকৃতিৰ সুন্দৰ ৰূপৰ মাজেৰে প্ৰকৃতি জগতৰ সকলোৰে ধ্যান সুৰুজৰ প্ৰতি সন্মান অৰ্থাৎ আন্ধাৰ বিনাশী শক্তি বুলি অনুভৱ কৰিছে চ' এনেধৰণে তোমালোকে প্ৰশ্ন উত্তৰটো তোমালোকে চাবা বহুত দৰকাৰী এফালে সুন্দৰ ৰূপ ধ্যান কৰিবলৈ কবিয়ে ভক্তবৃন্দক কিয় আহ্বান জনাইছে বুজাই লিখা প্ৰহস্তুতি কবিতাটোত কবিয়ে মূৰ্ত ৰূপৰ মাজেৰে বিমূৰ্ত ৰূপৰ আধা মানে আৰাধনা কৰিছে মানৱ জীৱনত দুদিনীয়া নিৰ্দিষ্ট সময়ৰ বাবে মানুহ পৃথিৱীলৈ আহে এই সময়ছোৱাত মানুহৰ জাগতিক মায়ামোহত এনেদৰে বন্ধা খাই থাকে যেন জীৱনৰ অন্য কথা পাহৰি যায় কবিতাটোৰ মাজেৰে কবিয়ে কাৰ ক'ব বিচাৰিছে যে জাগতিক সৌন্দৰ্যও চিৰসুন্দৰকেই বিয়াই থাকে এই সকলোবোৰ মূলত সৃষ্টিকৰ্তাহে সৃষ্টিকৰ্তাৰ অবিহনে সুন্দৰ ৰূপ প্ৰাপ্তিত সম্ভৱ নহয় এনেদৰে তোমালোকে ইয়াৰ প্ৰশ্ন উত্তৰটো চাবা বহুত দৰকাৰী প্ৰশ্ন এফালে 8 নম্বৰ কটো যিটো উঠে তৰু হিৰে হিৰে বন বিসংঘৰ চন্ধপৰা সুমধুৰ টান এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকে চাবা এইটো বহুত দৰকাৰী প্ৰশ্ন উত্তৰ হয় তোমালোকে এইটো আহিব পাৰে পৰীক্ষাৰ কাৰণে বহুত দৰকাৰী এইটো প্ৰশ্ন তোমালোকে এইটো প্ৰশ্ন উত্তৰ তোমালোকে চাবা তাৰপিছত তোমালোকৰ এইখিনি তোমালোকৰ নালাগে মই যিকেইটা কৈ দিছোঁ প্ৰথমতে এইখিনি তোমালোকে যদি শিকি যাবা এইকেইটাৰ পৰা তোমালোকৰ কিন্তু কমন পৰিব এতিয়া তোমালোকৰ মানে বাক্য ৰচনা এইখিনি মানে এইখিনি তোমালোকৰ নালাগে তাৰপিছত তোমালোকৰ আৰু কিছুমান প্ৰশ্ন আছে নেকি মই চাই দি আছোঁ এইফালে আছে অতি চম প্ৰশ্ন উত্তৰ ৰঘুনাথ চৌধাৰীৰ জন্ম ক'ত হৈছিলে এইটো চাবা ৰঘুনাথ চৌধাৰীৰ পিতৃ মাতৃৰ নাম আহিব পাৰে ৰঘুনাথ চৌধাৰীৰ মৃত্যু কেতিয়া হৈছিলে কবিয়ে কিহে পৃথিৱীৰ মানে এইটো নালাগে কবিয়ে কোন চন্দ মধুকৰ গান জোৰা বুলি কৈছে এইটো লাগিব 9 নম্বৰ
এফালে তোমালোকে শিকিবা। তাৰপিছত কবিয়ে এইটো নালাগে, প্ৰশস্তি অৰ্থ কি, কবিয়ে কবিতাটোত কিহৰ প্ৰশস্তি গাইছে এইটো ইম্পৰ্টেণ্ট। প্ৰশস্তি অৰ্থ আৰাধনা বা গুণানিকীৰ্তন, গুণানুকীৰ্তন কৰা। কবিয়ে কবিতাটোত প্ৰকৃতিৰ সুন্দৰতাৰ প্ৰশস্তি গাইছে। এইকেইটা প্ৰশ্ন উত্তৰ তোমালোকে চাবা, এইকেইটা বহুত দৰকাৰী, এইকেইটাৰ ভিতৰৰ পৰা তোমালোকৰ কমন পৰিব। আজি এইখিনিকৈ সমাপ্ত কৰিলোঁ, ধন্যবাদ।